নেক্সট এডিশন হয় সিল্ক এণ্ড ডাই ফেষ্টিভেলৰ কাজিৰঙাত। আমি প্ৰায় 3 বছৰৰ গেপত কৰিছোঁ একচুৱেলি, কাৰণ আমাৰ কোভিডৰ কাৰণে আমি কৰিব পৰা নাছিলোঁ। আৰু এই ফেষ্টিভেলটোত, এইবাৰৰ ফেষ্টিভেলত আমাৰ গোটেই উত্তৰ পূৰ্বাঞ্চলৰ মিজোৰাম বাদ দি বাকী আটাইকেইটা দেশৰে মানে প্ৰদেশৰে পাৰ্টিচিপেশ্যন আছে। আৰু আমাৰ মুখ্য এইবাৰৰ আকৰ্ষণ হ'ব অসমৰ ইণ্ডিগো ৰম গছ, যিটো সেইটোৰ বিষয়ে আলোচনা, ৱৰ্কশ্বপ, আৰু আমাৰ প্ৰাকৃতিক ৰঙৰ ৱৰ্কশ্বপটো থাকিবই। লগতে আমাৰ প্ৰাকৃতিক ৰং আৰু ৰেচম, আমাৰ যিটো এৰি, সেইটোত যিমানখিনি প্ৰডাক্ট, বিভিন্ন ধৰণৰ বস্তুখিনি ইয়াত ওলাইছে। আৰু যিহেতু এই সময়খিনিত, এই সময়ছোৱাত কাজিৰঙাত টুৰিজিমটো, টুৰিষ্টসকল থাকেই, গতিকে মই ভাবোঁ আমি উৎসাহী যে এইবাৰ ভাল হ'ব, ফুটফলো ভাল হ'ব। ইয়াত আমাৰ এতিয়া 7খন ৰাজ্য, আমি দোকান বেচিকেলি আমি 25টা ষ্টল আমি ইয়াতে ৰাখিছোঁ আৰু তাতে আমি একমডেট কৰিছোঁ, আৰু এইটো আমাৰ 26 তাৰিখলৈকে থাকিব। বিদেশী পৰ্যটকো আহিছে, ৰাপুৱাও অলপ আমি পালোঁ, আৰু কালিলৈও আছে, অহাকালিও আহিব। আৰু লগতে এই অনুষ্ঠানটোৰ কাৰণেই দিল্লী, বেংগালোৰৰ পৰা অলৰেডি মানুহ আহি পাইছে তেখেতসকলে পাৰ্টিচিপেট কৰিবৰ কাৰণে।